Welcome to ItzRafiq. আজিৰ ভিডিঅ'টোত আমি কেনেকৈ CodeBlock আমাৰ কম্পিউটাৰত ইনষ্টল কৰিব পাৰোঁ তাৰ বিষয়ে শিকিবলৈ গৈ আছোঁ। ফাৰ্ষ্ট অফ অল গুগল ওপেন কৰি ল'বা, তাতে লিখিবা CodeBlock। তাৰপাছত সাৰ্চ কৰিলে হ'ল, সাৰ্চত যেটো লিংক আহিব ফাৰ্ষ্ট লিংকটো খুলিব পাৰা বা codeblock.org হেতু খুলিব পাৰা। সো আমি এটো লিংক খুলিলো। এটো খোলাৰ পাছত ইয়াতে অপচন আহিব ডাউনলোডত ক্লিক কৰিবা। ডাউনলোডত ক্লিক কৰাৰ পাছত ইয়াতে আহিব ডাউনলোড বাইনাৰী ৰিলিজ, তাত ক্লিক কৰিবা। তাত ক্লিক কৰাৰ পাছত এখন পেজ খুলিব। ইয়াত এইবিলাক অপচনছ আছে, CodeBlock সেটআপ, ইয়াতে MIGW সেটআপ এটো ইনষ্টল কৰিব পাৰা। যেহেতু তোমালোকৰ কম্পিউটাৰত অলৰেডি C কম্পাইলাৰ নাথাকিব পাৰে, সো ইয়াতে দুটা অপচন আহিব, exe আৰু zip। যদি জিপ ফাইল মানে পেন ড্ৰাইভত ল'ব খুদিছা, জিপ ফাইলটো লোৱাটো বেছি ভাল হ'ব। আৰু যদি ডাইৰেক্টলি কম্পিউটাৰত ইনষ্টল কৰিব খুদিছা তেনেহ'লে MIGW সেটআপ exe। ইয়াতে দুটা অপচন পাবা, ফোৰ্চ হাব আৰু সোৰ্স গেট। যিকোনো এটা সিলেক্ট কৰিলে হ'ল। সো আমি এটো সিলেক্ট কৰিব গৈ আছোঁ। আৰু যদি তোমালোকৰ মেচিনটো 32 বিট হয় তেনেহ'লে 32 বিট সেটআপো ইনষ্টল কৰিব পাৰা। যদি 64 বিট হয় ওপৰতো ইনষ্টল কৰিলেই হ'ল। So CodeBlock this one MIGW setup exe source ইয়াতে ক্লিক কৰিলে হ'ল। ক্লিক কৰাৰ পাছত নেক্সট পেজ এখন খুলিব, লিটল ৱেইট। সো এখন ফাইল খুলিব। ইয়াত তোমালোকে বেলেগ বেলেগ অপচনছ পাবা। ইয়াতে CodeBlocks for Windows 64 bit including compiler and so এইবিলাক আছে। ইনক্লুডিং কম্পাইলাৰ হেতু ক্লিক কৰিলে হ'ল। সো যেতিয়া গুগল ক্ৰমত কিপ এনেকৈ ৱাৰ্নিং দিব, কিপ বুলি তো সিলেক্ট কৰিবা আৰু এতিয়া ডাউনলোড হৈ আছে। ডাউনলোড হোৱাৰ পিছত ইয়েছ কৰিবা। এইটোৱে CodeBlockৰ স্ক্ৰীনখন আহিব। নেক্সট, তাৰপিছত আকৌ আই এগ্ৰী। তাৰপিছত যিকেইটা কম্পাইলাৰ লাগে সেইকেইটাত ক্লিক কৰিলে সেইকেইটা চিলেক্ট কৰিবা। তাৰপিছত নেক্সট আৰু লোকেশ্যনটো যিটো বাই ডিফল্ট আছে সেইটোতে চিলেক্ট কৰিলে হ'ল। তাৰপিছত ইনষ্টল। চ' এতিয়া ইনষ্টল হৈ আছে। Do you want to run CodeBlock now? যদি এতিয়াই খুলিব খুদিছা ইয়েছ, নহ'লে নো কৰিব পাৰা। মই এতিয়াই খুলিব খুদিছোঁ, সাপোজ ইয়েছ দিলোঁ। এতিয়া কম্পাইলাৰবিলাক দিয়া আছে, GNU GCC কম্পাইলাৰ সেইটো সিলেক্ট কৰিবা, অ'কে কৰিবা। তাৰপিছত নেক্সট, ফিনিছ। আৰু ইয়াতে CodeBlock ইজ কাৰেণ্টলি হোৱাট এভাৰ। ইয়াতে অপশ্যন আছে এনি চেঞ্জেছ, ইয়েছ এছ'চিয়েট উইথ C and C++। সেইটো কৰি দিলে হ'ল, অ'কে কৰিলোঁ। এতিয়া মই নতুন প্ৰগ্ৰাম এটা লিখিব খুদিছোঁ ইয়াতে সাপোজ। তাৰ কাৰণে এইটো ব্লেংক ডকুমেণ্টত বা নিউ ফাইলত ক্লিক কৰিবা। ক্লিক কৰি এমটি ফাইল কৰি প্ৰথমে ফাইলটো ছেভ কৰি ল'ব। ছেভ কৰিবৰ কাৰণে ইয়াতে ক্লিক কৰিলে হ'ল। তাৰপিছত ফোল্ডাৰ য'ত ছেভ কৰিব খুদিছা, সাপোজ ডকুমেণ্টতে ছেভ কৰিম, test.c। ছেভ কৰিবা ফাইলটো। ছেভ কৰাৰ পাছত ইয়াতে তোমালোকৰ এতিয়া যিখিনি ফাইল লাগে সেইখিনি লিখিলে হ'ল। ফাৰ্ষ্ট আছে ইনক্লুড
include stdio.h তাৰপাছত next line to again include conio.h then int mean bracket on off then next line curly braces then printf ইয়াতে hello তাৰপিছত semicolon দিবা লাষ্টত then return 0 then semicolon তাৰপিছত প্ৰগ্ৰামটো ৰান কৰিব কাৰণে ইয়াতে গ্ৰীণ বাটনটো ক্লিক কৰিব পাৰা বিল্ড কৰিব কাৰণে খুদিছে সো yes কৰিলে হ'ল ইয়াতে দেখিছা আউটপুটটো হেলো বুলি আহিছে সো এনেকৈ আমি কোড ব্লক আমাৰ উইন্ডোজ 7 কম্পিউটাৰত ইনষ্টল কৰিব পাৰো সেম প্ৰসেস উইন্ডোজ 10 ৰ কাৰণেও ফলো হ'ব যদি তোমালোকক সি কম্পাইলাৰটো ইনবিল্ট লাগে তেনেহলে সদায় হেতু অপচনটো সিলেক্ট কৰিবা ইয়াতে দেখাই দি আছো আকৌ এটো অপচনস লবা MINGW setup. Thank you for watching. See you in a new video. Till then, take care and bye.